অসম দৰ্পণ ইউটিউব চেনেলটো প্লিজ ছাবস্ক্রাইব কৰক আৰু ভিডিঅ' নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰি অন কৰক। নমস্কাৰ বন্ধুসকল, আপোনালোকক আপোনালোকৰ এই চেনেল অসম দৰ্পণলৈ মই স্বাগতম জনাইছোঁ। আজি বিশেষকৈ ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈছোঁ যোৱা 26 তাৰিখে যিখন আমাৰ NRC ড্ৰাফ্ট এডিশ্যনেল ড্ৰাফ্ট প্ৰকাশ পাইছে, সেই লিষ্টত যিবিলাকৰ নাম আহিছে তেওঁলোকে এতিয়া কি কৰিব, তেওঁলোকে কি কৰা উচিত, সেই সম্পৰ্কে মই আলোচনা কৰিম। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে যাতে চায় আৰু ভিডিঅ'টোৰ শেষত মই 2টা হোৱাটছআপ নম্বৰ দিম। আপোনাৰ ফেমিলিৰ যদি কোনোবাই কোনোবাৰ নাম আহিছে এডিশ্যনেল লিষ্টত, চ' আপোনালোকে সেই হোৱাটছআপ নম্বৰত আপুনি মেছেজ কৰিব পাৰিব, হয়তো আপুনি কল কৰিও সবিশেষ তথ্য তেওঁলোকৰ পৰা লাভ কৰিব পাৰিব যে কি কি কৰা উচিত। চ' ভিডিঅ'টো যাতে আপোনালোকে শেষলৈকে চায়। আৰু যদি এটা ৰিকুৱেষ্ট কৰিম, যদি আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে, এনেকুৱা বিভিন্ন ভিডিঅ' ইম্পৰ্টেণ্ট ভিডিঅ'ৰ তথ্য পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো আপুনি প্ৰেছ কৰি দিব। চ' এতিয়া মই ভিডিঅ'টোলৈ যিখন 26 তাৰিখে যিখন লিষ্ট প্ৰকাশ কৰিছে তাৰ যিটো ন'টিফিকেশ্যন আছিল ড্ৰাফ্টখন, সেই ন'টিফিকেশ্যনখনলৈ মই আপোনালোকক লৈ গৈছোঁ। হৈছে ড্ৰাফ্টখন, ইয়াত ওপৰত দিয়া আছে নাগৰিকত্ব বিধি, ইয়াত বিধি নাগৰিক পঞ্জীয়ন আৰু ৰাষ্ট্ৰীয় পৰিচয় পত্ৰ প্ৰদান বিধিটোৱে 2003 পৰিকৃষ্টি 5নং দফাৰ বিধান অনুসৰি 1,02,462 ব্যক্তিৰ নাম সন্নিৱিষ্ট খচৰা বাদ পৰা তালিকা এখন আজি প্ৰকাশ কৰাইছে, অৰ্থাৎ 26 তাৰিখে যি প্ৰকাশ কৰিছে। মই আগৰ ভিডিঅ'টোত এইখিনি সবিশেষ দিছোঁ, আপোনালোকে নিশ্চয় পাইছে। আৰু এইটো বাদ পৰাৰ প্ৰধান 3টা কাৰণ উল্লেখ কৰিছে, 1নম্বৰ, 2নম্বৰ, 3নম্বৰ তেওঁলোকে কাৰণ দিছে। যে প্ৰথমতে হৈছে DF ডিক্লাৰ্ড ফৰেইনাৰ বিদেশী বুলি ঘোষিত, DV ডি ভোটাৰ, যিসকল ডি ভোটাৰ আছিল তেওঁলোকৰ নাম আহিছে, আৰু PFT পাৰ্চন উইথ কেছ পেণ্ডিং এট ফৰেইনাৰ ট্ৰিবিউনেল, বিদেশী ন্যায়াধিকৰণত গোচৰ বিচাৰাধীন হৈ থকা ব্যক্তি বা তেওঁলোকৰ সতি সন্ততি হিচাপে প্ৰযোজ্য অনুসৰি খচৰা NRC প্ৰকাশৰ পিছত চিনাক্ত হৈ অন্তৰ্ভুক্তি অযোগ্যৰূপে পৰিগণিত হোৱা ব্যক্তি, এইটো হৈছে প্ৰথম কাৰণ। এইকেইটা কাৰণত তেওঁলোকৰ NRCৰ পৰা নাম কৰ্তন কৰা হৈছে, যিখন 2018 চনত প্ৰকাশ কৰিছিল NRC, তাৰ পৰা তেওঁলোকৰ নাম কৰ্তন কৰা হৈছে। আৰু দ্বিতীয়তে হৈছে ক্লেইম এণ্ড অবজেকশ্যন নিষ্পত্তি শুনানিত সাক্ষী হিচাপে উপস্থিত হোৱাৰ সময়ত অযোগ্যৰূপে পৰিগণিত। এই 3টা কাৰণ মই প্ৰথম ভিডিঅ'টোত উল্লেখ কৰিছোঁ। চ' আপোনালোকে যদি ভিডিঅ'টো চাইছে পাইছে। আৰু ইয়াত তলত কেইটামান গুৰুত্বপূৰ্ণ তেওঁলোকে কথা ইয়াত প্ৰকাশ কৰিছে, বাদ পৰা ব্যক্তিসকলক বাদ পৰাৰ কাৰণ উল্লেখ কৰি জাননী পত্ৰ দিছে, LOI লেটাৰ অফ ইনফৰ্মেশ্যন, তেওঁলোকক জাননী পত্ৰ, তেওঁলোকৰ বাসস্থানৰ ঠিকনা দি ব্যক্তিগতভাৱে অৱগত কৰা হ'ব। এনে ব্যক্তিয়ে তেওঁলোকৰ দাবী দাখিল কৰাৰ সুযোগ পাব, অৰ্থাৎ যিসকলৰ নাম বাদ পৰিছে তেওঁলোকে পুনৰবাৰ ক্লেইম কৰাৰ কাৰণে তেওঁলোকৰ নামটো ইনক্লুড কৰাৰ কাৰণে NRCত, যে তেওঁলোকৰ NRCৰ পৰা যে এক্সক্লুডেড হৈছে, চ' তেওঁলোকৰ নামটো পুনৰবাৰ ইনক্লুড কৰাৰ কাৰণে তেওঁলোকে দাবী কৰিব পাৰিব। আৰু এনেবোৰ দাবী নিষ্পত্তিকাৰী বিষয়াৰ দ্বাৰা শুনানিৰ জৰিয়তে নিষ্পত্তি কৰা হ'ব। চ' আগৰ নিচিনা প্ৰচেছটো আৰম্ভ হ'ব, দাবী দাখিল কৰা আৰু দাবী নিষ্পত্তি কৰাৰ কাম একেলগে হ'ব। জাননী পত্ৰ লেটাৰ অফ ইনফৰ্মেশ্যনত দাবী দাখিল কৰা তথা শুনানি গ্ৰহণ কৰাৰ কেন্দ্ৰৰ বিষয়ে সবিশেষ উল্লেখ থাকিব। চ' যিবিলাকৰ নাম কৰ্তন কৰা হৈছে তেওঁলোকক পাৰ্চনেলি এখন তেওঁলোকৰ বাসগৃহত তেওঁলোকৰ নামৰ এগেইনষ্টে একোখনকৈ লেটাৰ দিয়া হ'ব, লেটাৰ অফ ইনফৰ্মেশ্যন লেটাৰ দিয়া হ'ব। আৰু সেই লেটাৰখনত তেওঁৰ কোন তাৰিখে তেওঁৰ শুনানি হ'ব আৰু কোন ঠাইত শুনানি হ'ব, এই সকলোবিলাক তাত বিৱৰণ দিয়া থাকিব আৰু উল্লেখ থাকিব। 5 জুলাই 2019 তাৰিখৰ পৰা শুনানি আৰম্ভ হ'ব। এতিয়া মেইন মন কৰিবলগীয়া গুৰুত্বপূৰ্ণ কথা যে শুনানি ক্লেইমছ কেতিয়াৰ পৰা আৰম্ভ হ'ব, এইটো হৈছে জুলাই মাহৰ 5 তাৰিখৰ পৰা শুনানি আৰম্ভ হ'ব। আৰু 29/6/2019ৰ পৰা NRC ৱেবছাইট শুনানি সম্পৰ্কে সময়সূচী অনলাইন উপলব্ধ হ'ব। তাৰপিছত
এই ধৰণৰ সকলোবোৰ দাবী নিষ্পত্তি কৰা হ'ব আৰু এই ব্যক্তিসকলে দাখিল কৰা দাবীৰ ফলাফল 31/7/2019 তাৰিখে প্ৰকাশ হ'বলগীয়া চূড়ান্ত NRCৰ যোগে ঘোষিত হ'ব। শুনানি 5 তাৰিখৰ পৰা আৰম্ভ, জুলাই মাহৰ 5 তাৰিখৰ পৰা শুনানি আৰম্ভ হ'ব আৰু 29 তাৰিখৰ পৰা তেওঁলোকে শুনানিৰ যিটো NRC ৱেবছাইট সেই ৱেবছাইটত গৈ শুনানি সম্পৰ্কীয় সময়সূচী অনলাইন যোগে উপলব্ধ হ'ব। অৰ্থাৎ 29 তাৰিখৰ পৰা শুনানি কোনজন ব্যক্তিৰ ক'ত ক'ত শুনানি পৰিছে, হিয়াৰিং পৰিছে, সেই সম্পৰ্কে 29 তাৰিখৰ পৰা ৱেবছাইটত গৈ আপুনি তাৰ পৰা জানিব পাৰিব। চ' আপোনালোকে যিসকল ব্যক্তিৰ এতিয়া নাম NRCত ফাইনেল ড্ৰাফ্টৰ পৰা নাম কৰ্তন হৈছে, তেওঁলোকে যাতে এইবাৰ মন কৰিব, এইবাৰ হিয়াৰিঙত যাওঁতে তেওঁলোকে যেতিয়া শুনানিত মাতিব, চ' তেওঁলোকে যাতে সঠিক কাগজ পত্ৰ লৈ যায়। প্ৰথমবাৰ যি ডকুমেণ্টছ তেওঁলোকে দেখুৱাইছিল সেই ডকুমেণ্টছ দেখুওৱাৰ পিছত যিহেতু তেওঁলোকক ৰিজেক্ট কৰা হৈছে, তেওঁলোকক নাগৰিকত্ব NRCৰ পৰা তেওঁলোকক বাদ কৰ্তন কৰিছে নামটো, যদি সেই একেখিনি ডকুমেণ্টছ তেওঁলোকে পুনৰবাৰ লৈ গৈ NRC সেৱাকেন্দ্ৰত দেখুৱাই তেতিয়াহ'লে হয়তো এইবাৰো সেইবিলাক ডকুমেণ্টছ ৰিজেক্ট হ'ব পাৰে। চ' আপোনালোকে এনেকুৱা তেওঁলোকৰ এনেকুৱা নথি সংগ্ৰহ কৰক যাতে ভেলিড হয়। আপোনালোকে এনেকুৱা কাগজ পাতি আপোনালোকে যুগুত কৰি এইবাৰ শুদ্ধ ডাটাখিনি আপোনাৰ যাতে ভেৰিফিকেশ্যন কেন্দ্ৰত লৈ যায়। এই সম্পৰ্কে মই যিটো NRC টুইটাৰ চাইটত মই তেওঁলোকক টুইট কৰিছিলোঁ যে NRCৰ যিসকল বাদ পৰিছে তেওঁলোকে এতিয়া কি কৰিব, ইয়াত দিছে তেওঁলোকে এটা ৰিপ্লাই দিছে, ছাচ পাৰ্চন উইল হেভ টু অপৰচুনিটি টু ফাইল দেয়াৰ ক্লেইমছ হুইচ উইল বি ডিছপ'জ বাই দ্য ডিছপ'জিং অফিচাৰ্ছ থ্ৰু এ হেয়াৰিং উইল হেপেন টুগেডাৰ। চ' হেয়াৰিং তেওঁলোকে ক্লেইম কৰিব পাৰিব আৰু ক্লেইম কৰাৰ লগতে হেয়াৰিঙো একেলগে দুটা হ'ব। চ' ছাচ পাৰ্চন, চ' যিবিলাকৰ নাম আহিছে তেওঁলোকৰ মাজৰ পৰা তেওঁলোকে হেয়াৰিং তেওঁলোকে ক্লেইম কৰিব পাৰিব পুনৰবাৰ আৰু তেওঁলোকৰ হেয়াৰিঙো লোৱা হ'ব। দোজ পাৰ্চন হু আৰ এক্সক্লুডেড উইল অলছো বি ইনফৰ্ম ইণ্ডিভিজুৱেলি থ্ৰু লেটাৰ অফ ইনফৰ্মেশ্যন LOI টু বি ডেলিভাৰ্ড এট দেয়াৰ ৰেচিডেঞ্চিয়েল এড্ৰেছ এলং উইথ দ্য ৰিজন অফ এক্সক্লুশ্যন। চ' কি কাৰণত তেওঁলোকৰ ফাইনেল ড্ৰাফ্টৰ পৰা তেওঁলোকৰ নাম কৰ্তন কৰা হৈছে এই সম্পৰ্কীয় তেওঁলোকৰ ঘৰত গৈ এখন লেটাৰ পঠোৱা হ'ব, কাৰণ সম্পৰ্কীয় আৰু কি কৰিব লাগে এই সম্পৰ্কীয় তেওঁলোকক জাননী পত্ৰ প্ৰেৰণ কৰিব। চ' মই ভিডিঅ'টোৰ আৰম্ভণিতে এটা কথা কৈছিলোঁ যে আপোনালোকক মই এটা হোৱাটছআপ নম্বৰ প্ৰদান কৰিম। চ' হোৱাটছআপ নম্বৰত আপোনালোকৰ যিবিলাক ইছ্যু লৈ নাম কৰ্তন কৰা হৈছে, ধৰি লওক আপোনাৰ DV, PFT আৰু DF, এইবিলাক কাৰণ লৈ যদি আপোনাৰ নামটো কৰ্তন কৰা হৈছে আৰু 2018 চনৰ তাৰিখে আপোনাৰ NRC ড্ৰাফ্টত নাম আছিলে কিন্তু বৰ্তমান আপোনাক PFT সজাই আপোনাৰ সতি সন্ততি নাম কৰ্তন কৰিছে, নাগৰিকত্ব আইন 1955ৰ কোনো বিধি উলংঘ কৰি আপোনাৰ নাম কৰ্তন কৰা হৈছে নেকি, অন্য কোনো অস্বাভাৱিক কাৰণত কৰ্তন কৰা হৈছে নেকি, এনেকুৱা যদি আপোনাৰ ইছ্যু আছে, আপোনাৰ এনেকুৱা সমস্যা আছে আৰু আপুনি কাৰো লগত শ্বেয়াৰ কৰিব পৰা নাই, কি কৰিব এনেকুৱা আপুনি চিটুৱেশ্যনত আছে, তেতিয়াহ'লে দুটা আপোনাক মই হোৱাটছআপ নম্বৰ দিছোঁ, এই নম্বৰ দুটাত আপুনি কল কৰিব পাৰিব আৰু কল কৰি আপোনালোকক তেওঁলোকৰ পৰা বিশেষ তথ্য লাভ কৰিব পাৰিব আৰু হয়তো হোৱাটছআপ নম্বৰ হয় আপোনাৰ হোৱাটছআপ যোগে তেওঁলোকক মেছেজ কৰিব পাৰিব। আৰু এইটো হৈছে এছ'চিয়েশ্যনৰ নাম্বাৰ, এছ'চিয়েশ্যন হৈছে ACR, এছ'চিয়েশ্যন অফ চিটিজেন্স ৰাইট, এইটো হৈছে এটা এছ'চিয়েশ্যন খোলা হৈছে এছ'চিয়েশ্যন অফ চিটিজেন ৰাইটৰ তৰফৰ পৰা, তেওঁলোকে এটা নম্বৰ প্ৰদান কৰিছে, সেই নম্বৰটো হৈছে 9401443902, এইটো আৰু একবাৰ কৈ দিছোঁ মই নম্বৰটো 9401443902 আৰু এটা নম্বৰ হৈছে 86387 89584। চ' এই দুটা হোৱাটছআপ নম্বৰত আপোনালোকে আপোনালোকৰ কিবা যদি সমস্যা আছে, কিবা যদি জানিব বিচাৰে, তেতিয়াহ'লে এই দুটা নম্বৰত আপুনি হোৱাটছআপ কৰিব পাৰিব, অন্যথা আপুনি কল কৰিব পাৰিব। চ' এইখিনি আছিল আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলগীয়া কথা। চ' আপোনালোকক মই এটা অনুৰোধ কৰিম, যদি আপোনালোকে
যিহেতু এটা গুৰুত্বপূৰ্ণ নম্বৰ মই দুটা শ্বেয়াৰ কৰিলোঁ। আপোনালোকে ভিডিঅ'টো আপোনালোকৰ বন্ধু আপোনাৰ পৰিয়ালৰ সৈতে আপুনি শ্বেয়াৰ কৰক আৰু ভিডিঅ'টো এটা লাইক কৰিব। আৰু যদি আপুনি প্ৰথমবাৰ চেনেলটোলৈ আহিছে আপুনি চেনেলটো এনেকুৱা বিভিন্ন ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ ইমানেই, ধন্যবাদ।